কি লম্ফ জম্ফ কৰি আছে নালাগে দিয়ক জানিনো কি কৰিব আপুনি কি হল নো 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 প্লিজ হেভিং নো এনি ইস্যুস হেভিং নো এনি ইস্যুস নো এনি গিল্টি ওয়ার্ক সি সু থ্রোইং মি ব্যাড বিহেভিয়ার এন্ড রাফ সে রাফ গালি গালাজ হোয়াই ইজ দিস পসিবল স্যার A newcomer officer insulted the senior innocent Havildar. What is this? And throw gali to throwing it. And also says that 2 month leave for better treatment my head. Momata, what is this? Katla is a face. Hey. Excuse me, sir. Ahe jodi khunkale ahau. Sir. আপুনি ছাৰ কথাটো কিয় গুৰুত্ব নিদিলে কি গুৰুত্ব দিব লাগে আপুনি গুৰুত্ব নিদিলে আমাৰ কি হ'ব ছাৰ আপোনাৰ ছাতিটোৰ তলতে আমি নীতিটাকে নগলাকে আছো আপুনি হৈছে আমাৰ সাহস আপুনি আমাৰ মাই বাপ আমি কুত্তাৰ বাচ্চা নাই অ সৰি সৰি ভুল হৈ গ'ল এই মুখখনৰ লেকাম নাথাকাৰ বাবে আপোনাক কি কৰিম চাব মই ছৰি আকৌ কিবা গণ্ডগোল লগালে ন আপুনি আমাৰ পৃথিৱীত জন্ম হৈছেই গণ্ডগোল লগাবলৈ ডিউটিত জিৰ ডেডিকেশ্যন জিৰ মুঠতে অল থিংছ ইজ আৱাৰ জিৰ হৈছে কি আপোনাৰ কৈ কি লাভ কি হৈছে কওকচোন কওক এই দুখন হাতেৰে চা আপোনাৰ পুৰণা কেছেটডাল বজোৱা বন্ধ কৰক মোৰ এইবিলাক শুনিবলৈ সময় নাই পৃথিৱীত মই চব সহ্য কৰিব পাৰোঁ কিন্তু অপবাদ অপজশ এই খাটনিৰে সহ্য কৰিব নোৱাৰে অথনি মই একোৱে কোৱা নাই মেডামে মোক এনেই গালি দিছে মই বেয়া পোৱা নাই কিন্তু দেই মই বেয়া পোৱা নাই বেয়া পোৱা নাই যদি বুকি আছে কিয় কি কৰিলেনো ৰাস্তাত বাচ্চা ল'ৰা ছোৱালীৰ নিচিনা গাৰ্গৰ লগত কাজিয়া লাগি আছিলে কেতিয়া কি কেতিয়া গাৰ্গক ফালি দিম বুলি কোৱা নাই আপুনি চাওকচোন ইমান নপবাদ ইমান অপজক মই সহ্য কৰিব লাগে মেডাম মই যদি তেনেকে কৈছো ছাৰ ভাগৱতৰ শপত খাই কলো মই হলকে হলকে তেজ বমি কৰি মৰিম কৈ থলো অ হয় কৈছো হয় অ হয় হয় কৈছো হয় কিন্তু মই ধেমালিকে কৈছিলো তেওঁ চিৰিয়াছলি ললে মই বুজাই দিলে বুজিব বাৰু আপুনি মানুহ মাৰি দিব দেই সঁচাকে কিয় মই আপুনি ধেমালিতে ফালন দিম বুলি কলো আপুনি তাকে মেডামক লগাই দিলে ন কি হৈছে ফুটিছে ইমান ভয় ডিঙি ফুটালে এতিয়া ফ্ৰী ফ্ৰী লাগিছেনে ইফালে ফুটাই দিওঁ চাওঁ নালাগে নালাগে ইমান ভয় নহয়